তিনিজন বিধায়কৰ কিয় কৈছে মই নাজানো ইয়াতো প্ৰায় কংগ্ৰেছৰ আঠ নজন বিধায়কে অংশ গ্ৰহণ কৰিছে দহজনৰ ওচৰ মইতো নাজানো এতিয়া বহন্ত দাসে অংশগ্ৰহণ কৰিছে নন্দিতা দাসে অংশগ্ৰহণ কৰিছে খলিলুদ্দিন আহমেদে অংশগ্ৰহণ কৰিছে ৰেকিবুদ্দিন আহমেদে কৰিছে ভাস্কৰ জ্যোতি বৰুৱাই কৰিছে কমলাক্ষ দেৱপুৰকাষ্টই কৰিছে এটা ইমান যদি বিজেপিৰ এজেণ্টে আছে তেতিয়া কংগ্ৰেছ ৰাজীৱ ভৱনটো তলা মাৰি দিয়ক আকৌ তাৰ পিছত কিয় ৰাজীৱ ভৱন থাকিব লাগে যদি এই সকলোবোৰ বিজেপিৰে এজেণ্ট তেতিয়া ৰাজীৱ ভৱনটো তলা এটা ওলমাই দিলেই হ'ল দেখোন এনে আমাৰ লগত যুঁজ বাগৰ কৰি কি লাভ তাৰমানে সেইটো আমাৰ বাজপেয়ী ভৱনৰেতো এটা এক্সটেণ্ডেড হৈ গ'ল গতিকে সেইটো যদি চৰকাৰী কাৰ্যসূচীত যোগদান কৰা মানে যদি বিজেপিৰ চোৰাংচোৱা হয় তেন্তে ৰাজীৱ ভৱন বন্ধই কৰি দিব লাগিব